Lu? Ay, vente. ¿Ha? ¡Muere! Ponsas azar. Ei, ponsas azar ta mi kukuro namru. Kukur eta khedi khedi marbe lagle kiman kosto hoy gom paine. Ei, jaldi kor, jaldi kor. হৈছি না হনাই অলপ তাড়াতাড়ি কৰ এ হৈছি ৰ ইমান তাড়াতাড়ি নেকি দোকান মাল পাব নাই তেওঁ ৰত অ মা অলপ তাড়াতাড়ি কৰ মোৰ বহুত দেৰি হৈছি মই মিছিন নাকি অলপ সময় ৰখচোন অ মা মোৰ এতে মাল পখাই থাকিব টাইম নাই তাড়াতাড়ি খালি চাই একাপে দি এ ৰ হে বাছা দিনৰ দিনটো তাতে ডিউটি কৰি থাকা তাতে বেখা অলপ কৰা কি অলপমান খাই যাচোন হ'ব দে ইমান মৰম দেখাবা নালগে সোনকালে চাহ একাপ দি হেল্ল' বাছা আৰু শুন এটা কথা তোক অফিচে ছুটি দিছে দেইনে নেদেয়ে মোক পেকতে লাভ নাই কালি জিতেন মাষ্টৰৰ জীয়া কৰ বিয়া আমি যাব লাগিব সাগৰিকাৰ বিয়া তাই দেখো এটা মস্ত বেংৰা আপিয়ে তাই আৰু আপা ক'ত পালা এগলা বাদ দি যুনি জানা হৈ থাকো কালি তই ছুটি পাবি নে নাপা উফ হ'ব দে মাই মই ছুটিটো ল'ম দে আৰু ৰাতি ৰাতি ডিউটি কৰাটো বন্ধ কৰি দিবি তই এনাই দিন কাল বয়া নহ'লে কাম কৰা বন্ধ কৰি দিম মই যদি কাম বন্ধ কৰোঁ খাবি কি দেউতা আছে বিচনাত পৰি আৰু দাদাকতো দেখিছাহে বহুত টকা পইচা থকা বুলি চাৰিওফালে কৈ ফুৰে মই কাম বন্ধ কৰিলে ঘৰ কেনেকে চলিব তই যি কৈছা সেইটো হৈ দেচোন বাছা এইটো যি কি চলি জন্ম দিলোঁ মই কোনদিনা জেলত যায় তাৰো পাত্তা নাই তই যে আপি চলি তই এফালে ঘৰখন চলি আছা অ মা তই তাক অলপ বুজাবিচোন তাৰ কাৰণে মোৰে বাহিৰত ওলাই যাব ভয় লগা হৈছে কিতাবা তাৰ কাৰণে আমাৰ ঘৰখনে বহুত ডাঙৰ বিপদত পৰিব লগা হ'ব কৈ দে মাই তই ঠিক কথাই কৈছা তুই য'তে ত'তে বাহিৰত শত্ৰুবিলাক বাঢ়ি লৈছি তই ওলাই গ'লে মোৰ চিন্তাই লাগি থাকে হ'ব দে মাই তই মাত্ৰ সি এলি বুজাবি মোৰ এতিয়া বহুত দেৰি হ'ল তাতে আৰু ৰিক্সাত যাব লাগিব তোর স্কুটি খান ভালো নাই এ পড়খি দিব বলে দে এতে যা কালিক লাগি কিন্তু ছুটি লবি ব্যাগ যাবা লাগব এ হব দে এই নন্দ চালা বাইদেউক অত্যাচাৰ কৰি মাৰি পেলাম আৰু এতিয়া ভিনদেউক মেডিকেলত ভৰ্তি কৰিব লগা হৈছে তাক মই সোধাই নেৰো ৰহ কিন্তু মই একলাই কৰিম কি মোকতো কোনো সহায় নকৰে বাইদেউক ধৰ্ষণ কৰি মাৰা প্ৰতিশোধ মই ল'মেই লগা হ'লে পইচা খৰচ কৰিম কিন্তু মই এতিয়া দুখ কৰি বহি থাকি লাভ নাই বাইদেউক অত্যাচাৰ কৰা প্ৰতিশোধ মই মানুহ লগে হ'লেও ল'ব লাগিব টেবলেট চাওঁ চিগাৰেট এটা দিছোন অ' বছ দি আছোঁ বছ শাক বজাৰতে চিগাৰেটটো খাই পেলালোঁ না হা তই শাক বজাৰতে চিগাৰেট খাবৰ কাৰণে মই কিনি থৈ দিছিলোঁ বছ বাইদেউৰ বিয়া আহিলে এইবাৰ দৰমহাটো দিব লাগিব এই পেটত দম নাচাকিয়া কথা কোৱাৰ ষ্টাইল নাচাকিয়া তাৰ ক'ৰবাত যদি মই এটা কিডনেপিং লওঁ চুপাৰি লওঁ সি তেতিয়াও তাৰ মুখেদি কথা নলয় বায়েকৰ বিয়া পাতিছে এই ভাল কাম এটা লৰ এই বাইৰে ক'লে যাবা নে ডাকিয়া তোৰ পইচাকেইটাই বাচি যাব আৰু যদি ভিনেৰে কিবা গণ্ডগোল কৰে আমি আছো না তাৰ বেটাৰ গল কাটি দিম চাওঁ ঘোষ দাদা আপোনালোকে মাইকেলক চিনি পায় নেকি মাইকেল
ঐ কুনিয়াই কে হাইয়ে সদন দে বস আপনাক বিচারি আহিছে আ কি হল দাদা মই লঙ্কেশ্বৰৰ পৰা আপোনাৰ কথা গিলা গম পালো মই আপোনাক 50,000 টকা এটা দিম আপুনি এটা মোৰ কাম কৰি দিব লাগে 50,000 এই 50,000ত আমি কুকুৰ নামৰু কুকুৰ এটা খেদি খেদি মাৰিব লাগিলে কিমান কষ্ট হয় গম পাইনে বস কামটো ৰাখক মোক পইচা কেটা দিব পাৰিবা এই চুপ ও 50,000ত নহব যদি 100,000 দে তেতিয়া হলে পাৰিম ঠিক আছে মই আপোনালোকক 100,000 টকাই দিম কিন্তু আপোনালোকে মোক কামটো সময়ত কৰি দিব লাগিব সময়ত নহয় সময়ৰ আগত কৰা মানুহ আমি খালি মালটো হে আৰু কেই পিছ কৰিব লাগে হেতু গকাক লাগে আপোনালোকে মাৰা কাটা কৰবা নালগে আপোনালোকক মই দুটামান কথা কম আপোনালোকে হেমতে কাম কৰি যাব শুনক আপোনালোকে কথাটো বস বলক তে আমি কামটো আৰম্ভ কৰো এই দাগিখে নাকলগে ধৰাবা দিবি আৰু হি জেংকে কছি হেংকে কাম কৰিব লাগিব দেই বেলেগ কৰিব নৰা কিন্তু ঐ কিবা কবা খুজি আছা নাকি ও বস মোৰ দেউতাৰ বেমাৰ মোক অলপ পইচা লাগিছিল দেওকে পইচা লাগে তো আজি দুইমাহমান হল পইচা দেখাই পোৱা নাই ভণ্টিৰ পৰাও পইচা মাৰিব পৰা নাই গম পাৰ নাই বস আপোনাৰ ফাদৰে বহুত পইচা থকা বুলি কৈছিলে আজি যদি পইচা নাই চেণ্ডালে দেখতে ঐ বেংগৰা কন্দৰ দৰে চলিক লগত ৰাখিব লাগিলে পইচা থকা লেবেল দিবই লাগিব আৰু তেতিয়াহে আপি গেলা কাষ দিব আৰু তই কি এইপাত অৰিজিনেল বুলি ভাবছা ডুপ্লিকেট কিয় ডুপ্লিকেট মানুহ দেখাবৰ কাৰণে পিন্ধো মোৰ আগত লেবেলত বহিছা হা তই মানে মোক এনেহে ব্যৱহাৰ কৰিছিলি ঐ তই কাক তই বুলি কৈছ হা যা চাই ল'ম তোক এ বুদমল ই বেটা সিহঁতৰ গিঙৰ পৰা পূৰা ওলাইছে তাক কিবা এটা আইডিয়া কৰি হ'লেও আমাৰ গিঙত আনিব লাগিব বল বল বচক জনাব লাগিল অঁ বল বল ও বস এটা হইডক কি করা যায় কি করা যায় পয়সা লই থৈ দিছো উঠাও ফটাফট টেবলেট উঠা এই জলদি কর জলদি কর এই ভালকে বহি থাক এই এই তোক আমি আকো করবে আনা নাই আমার মালটোর লগত হে কথা বস তাড়াতাড়ি হোক ইমান দেরি কে কৈছে আপনি ডক ডক পতাপত হোক আপনাক রখি আছো আরে বস আপনার পাশে সব ইচ্ছু আপনি বিন্দাস যাও এ দোস একদম জাকাস ধুনিয়া বস্তু ধরে দিছু যাও এনজয় কর বলি তো থ্যাংক ইউ আর আজি গধুলির পার্টি মোর বেস্ট অফ লাক ভণ্টি
কেনাই লাগছে এতিয়া? হ্যাঁ, আজি খং উঠছি তোর। তার মানে তন্দে জানি বুঝি মোর ভর্তি গানসা? তাই ঠিকই বুঝছে। আজি তন্দ কাকো মই উদাই নেনো। কেইমামান আগতে তেতনাস্তনী কবিতা মনত আছে না তোর? ও দাদা, আছে না মনত তোর? কোন কবিতা? মনত নাই মোর। বস, আরো কিমান মিছা মাতে। সিদিনা যে ডাঙি দিছিল আমি এটা বিল্ডিংয়ের উপর, কিন্তু দাদাহাতে মোর গাক অলপো হাত দিয়া নাই। তোকে তা ভাল শিক্ষা দিয়ার কারণে দাদাহাতে ইটু কাম করছি। আমি কিমান ডাঙৰ ভুল কৰি আছো আৰু মই নিজে থানাত হাজিৰ। আপোনাৰ যে জ্ঞান আছে আপুনিও ভুল স্বীকাৰ কৰক। অ দাদা, তহঁতে বহুত ছোৱালীৰ জীৱন ধ্বংস কৰি ফেলছা, বহুত ঘৰ ধ্বংস কৰি ফেলছা, আৰু তহঁতে এতিয়া জেলত যোৱাটোৱে তহঁতৰ এতিয়া উচিত শাস্তি। এই শুনছে না, এতিয়া তোৰ বইনেৰে কি কৈছি? তোৰ নিজৰ বইনেৰে আজি তোক ঘৃণা কৰে, গতিকে তহঁতে উচিত শাস্তি পোৱাটোৱে কাম্য। আৰু তন্দন নিচিনা ৰেপিষ্ট বিলাককতো একদম জাগাত কাটি দিব লাগে। আৰু তোৰ কাৰণে আমাৰ ঘৰখন ধ্বংস হৈ গৈছে। আৰু দাদা, তই যদি জেলৰ পৰা ঘূৰি অহা, তই কিন্তু আমাৰ ঘৰত কোনোদিনে ভৰি নেদবি। মা আৰু মোৰ কাৰণে তই আজিৰ পৰা মৰি গৈছা। ভণ্টি মোক সেৱা কৰি দিয়ে, আচলতে মোক দৰে মানুহ জীয়ে থকাৰ কোনো অধিকাৰে নাই। মই নিজে থানাত যাই মই এটা খৰা গুণ্ডে হলিও দহটাৰ হাৰা ভাঙলো, পোন্ধৰটা মানক ৰাম ধুলাই দিলো, বিশটা মান কিডনেপিং কৰিলো, কিন্তু তোৰ নিচিনা ৰেপ কৰা নাই কাকো। এখিনি মোৰ গৌৰৱ। ঐ মরি জেগে যা ফাঁসি লই রসিদান ময়ে কিনে।